প্রথম বর্ষতেই নাট্যভূমি রাইজৰ বিপুল সমাদৰ লাভ কৰি 2024-25 নাট্যবৰ্ষৰ থিয়েটাৰ ৰুদ্ৰাক্ষৰ আন এক মহা আয়োজন হসামি সায়ে যা প্ৰেমৰ জোনাকি লাল ফুলে বুকুতে ললো হামৰি কৰি যা তুললো হামতি মাথু দুদিন প্ৰেয়কি মাথু দুদিন প্ৰেয়কি মাথু দুদিন প্ৰেয়কি মাথু দুদিন প্ৰেয়কি প্ৰথমবাৰৰ বাবে ভাম্যমানৰ মঞ্চত দুগৰাকী জনপ্ৰিয় অভিনেত্ৰীৰ দুৰ্দান্ত অভিনয়েৰে জনপ্ৰিয় নাট্যকাৰ অভিজিৎ ভট্টাচাৰ্যৰ মাথু দুদিনৰ প্ৰেয়কী থিয়েটাৰ ৰুদ্ৰাক্ষৰ মঞ্চত 2024-25 নাট্যবৰ্ষ।